বাজেটৰ নামত অসমৰ ডাঙৰ বেঙেনা পাইছে। গোটেই অসমত ভাড়ে লৈছে অন্ধ্ৰপ্ৰদেশে 1500 কোটি, বিহাৰে 1150 কোটি, আৰু গোটেই উত্তৰ পূৰ্বাঞ্চলৰ ডলাৰ মিনিষ্ট্ৰী আগতকে 8 কোটি টকা বঢ়াই দিলে, আগতকে 8 কোটি বঢ়াই দিলে। মানুহ গুজৰি কুমৰি আছে, মানুহে বিজেপিৰ বিৰুদ্ধে যুঁজি পেলাই বিজেপিক উফৰাব বিচাৰিছে। যুঁজিবৰ কাৰণে, মঞ্চখন দিবৰ কাৰণে কংগ্ৰেছৰ মানুহ কেইটামান সাজু নহয়। আমি এখন মঞ্চ দিব লাগে যুঁজিবৰ কাৰণে, এটা জেগা দিব লাগে, এখন স্থান দিব লাগে। সেই স্থানটোত কিছুমান মানুহে এতিয়া দলটোক শেষ কৰি দিবৰ কাৰণে দলৰ ভিতৰত থাকি ষড়যন্ত্ৰত লিপ্ত হৈছে। সেই মানুহখিনিক আমি সকলোৱে মিলি চিনাক্ত কৰা সোমাইছে, সকলোৱে মিলি চিনাক্ত কৰোঁ। দল শক্তিশালী হ'ব আমাৰ একমাত্ৰ লক্ষ্য। আৰু পঞ্চায়ত নিৰ্বাচন প্ৰতিটো ৱাৰ্ডত যাতে প্ৰাৰ্থী ওলায়, প্ৰতিটো ৱাৰ্ডত যাতে আমাৰ যোগ্য ব্যক্তিয়ে খেলে, কাৰণ এইবাৰ ৱাৰ্ড নিৰ্বাচন গৈ পেলাই পঞ্চায়ত প্ৰেচিডেণ্ট হ'ব সহজ কথা নহয়। যাৰ পঞ্চায়ত প্ৰেচিডেণ্ট হ'বলৈ মন আছে তেওঁ ৱাৰ্ড মেম্বাৰ খেলিবলৈ, আৰু চিম্বল নাই। সেইকাৰণে মই আমাৰ সমষ্টি ভিত্তিক যিকেইজন APCC মেম্বাৰ আছে, DCC ভাইচ প্ৰেচিডেণ্ট, জিলা কংগ্ৰেছৰ GS, আমাৰ APCC লিডাৰ সকলোকে কৈছো, এতিয়া ৰিপৰ্টিং আৰু ফটো চেলফি বাদ দিয়ক, এতিয়া ৱাৰ্ড মেম্বাৰ ছিলেকশ্যন আৰম্ভ কৰক। 50% মহিলা, ইয়াত মহিলাসকল বহি আছে, আপোনালোকৰ দায়িত্ব আছে, কোনে সেই ৱাৰ্ডটোত খেলিলে ভাল হ'ব। আৰু আমি আপোন পৰা চাব নালাগে, ৱাৰ্ড মেম্বাৰ এইবাৰ যোগ্যজন থাকিব পাৰিম, মই ভাল পোৱাজন নিজিকিব পাৰিম, মোৰ ভাল লগা মানুহজন, মোক ঘনে ঘনে গামোচা দিয়া মানুহজন, মোক জিন্দাবাদ কৰা মানুহজন এইবাৰ নিজিকিব পাৰে। মই মানুহজনক বৰ ভাল নাপাওঁ, কিন্তু তেওঁ ৰাইজে ভাল পায়। গতিকে মোৰ ভাল পোৱা বেয়া পৰে, মই যদি ৱাৰ্ড মেম্বাৰ দিবলৈ যাওঁ, গাঁৱৰ মানুহে মানি ল'ব নোৱাৰা বেয়া কৰি চাব লাগিব। ৱাৰ্ড মেম্বাৰ টিকেট মই 1 শতাংশ কৰিব পাৰোঁ যদি গাঁৱৰ নামঘৰত, গাঁৱৰ মছজিদত, গাঁৱৰ গীৰ্জাত যদি আলোচনা কৰি দিয়ে, সেই ৱাৰ্ড মেম্বাৰ কোনো ঘূৰাব নোৱাৰে। সেই ৱাৰ্ড মেম্বাৰ যদি ইয়াত আহি পেলাই লিষ্ট বনাই দিয়ে যে এওঁ বহুত চিনিয়ৰ, তেওঁ টিকেট দিব লাগিব, এওঁক মই কৈছোঁ, মই APCC প্ৰেচিডেণ্ট, মোৰ কথা হ'ব, তেওঁ চিকিউৰিটি ফৰ্মিড হ'ব যাব, কাৰণ অংকামতে চিকিউৰিটি ফৰ্মিড হ'বলৈ গৈ আছে। গতিকে জিকিবলৈ হ'লে আপুনি কৌশল, আৰু সেইকাৰণে মই ভাবিছোঁ যে অতি শীঘ্ৰে 10 জনীয়া 11 জনীয়া এখন পলিটিকেল এফেয়াৰ্ছ কমিটি জিলাত হ'ব লাগে। সেই 10, 11, 12 জন মানুহ আপুনি বহি, আপোনালোকৰ কমতি কষ্ট কৰা নাই, এছেম্বলি ইলেকশ্যনত আপোনালোকে কিমান যুঁজিলে, কিমান শক্তি ক্ষয় হ'ল, কিমান আপোনালোকৰ কিমান কি হ'ল মই বুজি নাপাওঁ নেকি। ইমানখিনি যুঁজাৰ পিছত আমি এই যুঁজখন কেনেকৈ আধাৰ দিম, এই যুঁজখন পূৰ্ণাংগ হ'বলৈ গৈ আছে, এই যুঁজখনৰ ৰাইজে আমাক শক্তি দিবলৈ আহি আছে, আমি সেইসকল ৰাইজৰ কাৰণে দৰ্জা, খিৰিকী, ভেণ্টিলেটৰ চব খুলি দিব লাগিব।